Hello guys, welcome back to my YouTube channel. Crazy RK Home Show guys, I am a new experiment video. I am not going to get a new experiment video to hopefully go as a good Tamaka. I am more to say a full Zaria Colgas or Sokri. So guys, it is a volume of video to Aram Pokuru. Friends, here TSA, Dotaman Sokri, Aru Ifale, Derko, Amarlogot, full Zaria, Ekinami, Etia Loisam, Aru Abnoka Hompunoka video to Saitagok. হেখলৈ কি হই এইখিনি আমি কি কৰি আছো এইখিনি ইয়াতে এটা গাত খান্দা হৈছে আৰু এইখিনি আমি ইয়াতে পুতি দিম তাৰ পিছত ফ্ৰেন্ডছ আমি জুই লগাই দিম আৰু গাতটো যথেষ্টখিনি দ কৰা হৈছে ইয়া আপোনালোকে দেখিছে 1.5 ফুট মান দ কৰা হৈছে ইয়া আপোনালোকে ভালদৰে চাই লওক গাতটো আৰু এতিয়া এইখিনি ফুলজৰি আমি গতেখিনি উলিয়াই লৈ ইয়াতে জুই লগাৰ চেষ্টা কৰিম আমি ফ্ৰেন্ডছ আপোনালোকৰ বাবে এনেকুৱা হদে হদে নতুন নতুন experiment video লৈ আহিম আপোনালোকে ভিডিও বিলাক চাই যাব জি হকলে নতুন কৈ আছে চেনেলটো থৈ হকলে চেনেলটো সাবস্ক্রাইব কৰিব আৰু আমাৰ ভিডিওটো আপোনালোকে আখা কৰো হেকলৈ যাব সো ডিফ্ৰেন্স ভিডিওটো চাই ভাল লাগে তেতিয়া হলে এটা প্লিজ এটা লাইক মাৰি দিব এই ভিডিওটো 200 টা লাইকৰ এম ৰখা হৈছে টার্গেট ৰখা হৈছে ওটিকে প্লিজ আপোনালোকে ভিডিওটোত লাইক কৰি দিব আৰু জি হকলে নতুন কৈ আছে চেনেলটো প্লিজ সাবস্ক্রাইব কৰি দিব এতে ফ্রেন্ডস আপোনালোকে ভিডিওটো এনজয় কৰা কি হবলৈ গৈ আছে হসাকৈ ফ্রেন্ডস অদ্ভুত ইয়া আপোনালোকে দেখা পালে যে প্রকান্ড জুই ওলাইছে গাতটোৰ পৰা আৰু ইয়াতে আমি বেছি দিয়া নাছিলো হয়তো ইয়াতকৈ বেছি আমি ফুলজাৰি দিলে হয়তো আৰু ইয়াতকৈ বেছি ডাঙৰ জুই হলা হয় ইয়া আপোনালোকে দেখি আছে ইয়া প্রকান্ড জুই উঠা দেখা গৈছে Hello friends, today is another experiment video. If you like this video, please friend like, share, comment, and subscribe.